হানিমুনলৈ গৈ পত্নীৰ সন্মুখতে মৃত্যু স্বামীৰ। ছিকিমৰ ওমথাঙলৈ ফুৰিবলৈ গৈ পত্নীৰ সন্মুখতে অক্সিজেনৰ অভাৱত মৃত্যু ৰঙিয়াৰ মুঞ্জী দাসৰ। মৃত্যুৰ পূৰ্বে পত্নীক কৈ গ'ল, তুমি ভাল ল'ৰা এজন চাই আকৌ বিয়াত বহিবা, মই আৰু জীয়াই নাথাকিম চাগে। হানিমুনলৈ গৈ মৃত্যুক আঁকোৱালি ল'লে ৰঙিয়াৰ এজন যুৱকে। ছিকিমৰ ওমথাঙলৈ ফুৰিবলৈ গৈ পত্নীৰ সন্মুখতে মৃত্যুক সাৱটি ল'লে ৰঙিয়াৰ মুঞ্জিত দাসে। মৃত্যুৰ আগমুহূৰ্তত পত্নীক কৈ গ'ল এষাৰি বাক্য, তুমি এজন ভাল ল'ৰা চাই আকৌ বিয়াত বহিবা, মই আৰু জীয়াই নাথাকিম চাগে। এই কথাষাৰ কৈয়ে অজান দেশলৈ গুচি গ'ল ৰঙিয়া নগৰৰ 5 নং ৱাৰ্ডৰ শান্তিপুৰৰ 30 বছৰীয়া উদীয়মান যুৱক মুঞ্জিত দাসে। জানিব পৰা মতে নতুনকৈ বিবাহপাশত আবদ্ধ হৈ ছিকিমলৈ ফুৰিবলৈ গৈছিল দম্পতীহাল। অক্সিজেনৰ অভাৱত মৃত্যুক আঁকোৱালি লয় মুঞ্জিত দাসে। আমেৰিকাৰ এটা ব্যক্তিগত কোম্পানীত অনলাইনযোগে কৰ্মৰত মুঞ্জিতে যোৱা 14 নৱেম্বৰত পত্নীৰ সৈতে ছিকিমলৈ ফুৰিবলৈ গৈছিল। ছিকিমৰ ওখ ঠাই উমথাং পোৱাৰ পিছতে অতি কম পৰিমাণে অক্সিজেন পোৱাত মুঞ্জিতে উশাহ নিশাহত কষ্ট পায় আৰু যুৱকজনৰ স্বাস্থ্য দ্ৰুত অৱনতি ঘটে। সেই স্থানতে থকা স্বাস্থ্য কেন্দ্ৰ এটাত মুঞ্জিতক ভৰ্তি কৰোৱা হয় যদিও চিকিৎসকে অক্সিজেন কম পোৱা বুলি কৈ প্ৰাথমিক চিকিৎসা কৰি ততাতৈয়াকৈ উন্নত চিকিৎসাৰ বাবে অন্য ঠাইলৈ নিবলৈ পৰামৰ্শ দিয়ে। চিকিৎসকৰ পৰামৰ্শ মানি দুয়ো লগে লগে ছিকিমৰ পৰা উভতি আহে যদিও তেতিয়ালৈ মুঞ্জিতৰ স্বাস্থ্যৰ অধিক অৱনতি ঘটে। পত্নীয়ে উপায়ন্তৰ হৈ নিউ জলপাইগুৰিৰ এখন নাৰ্ছিং হোমত স্বামীক ভৰ্তি কৰায় যদিও পত্নীৰ চকুৰ সন্মুখতে মুঞ্জিত দাসে মৃত্যুক সাৱটি লয়। পত্নীৰ ঘটনাৰ বিষয়ে পৰিয়ালক অৱগত কৰাত পৰিয়ালৰ লোকে লগে লগে নিউ জলপাইগুৰিলৈ ৰাওনা হয়। প্ৰতিনিশা তেওঁৰ নশ্বৰ দেহ ৰঙিয়াৰ শান্তিপুৰৰ বাসগৃহত লৈ অহাত শোকৰ ছাঁ পৰিছে।